আকৌ আৰম্ভ হ'ল মাঘৰ বুলবুলি যুঁজ। ন বছৰ বিৰতিৰ পাছত আকৌ প্ৰাণ পাই উঠিল হাজোৰ ঐতিহ্য। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কল খুৱাই আৰম্ভ কৰিলে বুলবুলি যুঁজত। তীৰ্থনগৰী হাজোৰ আবেগ, হাজোৰ স্বাভিমান, বুলবুলি যুঁজ। ভোগালী বিহুৰ দিনটোত অতীজৰে পৰা হৈকৃত মাধৱ মন্দিৰত চলি আহিছে পৰম্পৰাগত বুলবুলি যুঁজ। উচ্চতম ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ বাবে বিগত ন বছৰ ধৰি বন্ধ হৈ আছিল বুলবুলি যুঁজ। কিন্তু চৰকাৰে অনুমোদন জনোৱাৰ পাছত এতিয়া বুলবুলি যুঁজক লৈ উৎসাহিত হাজোবাসী। দুহাতত দুটাকৈ বুলবুলিলৈ প্ৰতিযোগিতালৈ ওলাই আহিল সোণাৰু তলা ভৰালী তোলাবাসী। লক্ষ্য নিজৰ বুলবুলি চৰাইটোৰ জয়। এই আধ্যাত্মিক পৰম্পৰাগত খেল চাবলৈ সোমবাৰে হাজোত সপৰিয়ালে বৰ্গসহ উপস্থিত হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰথমে হৈকৃত মাধৱ মন্দিৰ দৰ্শনৰ পাছতেই উপভোগ কৰিলে বুলবুলি খেল। উপভোগৰ লগতে মুখ্যমন্ত্ৰী আৰু কন্যাই বুলবুলি চৰাইলৈ আগবঢ়ালে কল। কল খুৱাই আৰম্ভ কৰিলে বুলবুলি যুঁজ। ইমান দিনে মানুহৰ মাজত এটা ভুল ধাৰণা আছিল যে বুলবুলি চৰাই যুঁজত চৰাইগৰাকী দুৰ্বল হয় বা চৰাইগৰাকীৰ কষ্ট হয়, ৰক্তক্ষয় হয়। আজি মই নিজে চৰাই যুঁজো চালোঁ, ক্ষতি নহয়। 2 মিনিট সময় খেলে, তাৰপিছত তেওঁলোকক উৰুৱাই দিয়া হয়। গতিকে ভুল ধাৰণা এটাৰো পৰিসমাপ্তি হ'ব আৰু স্বৰ্গদেউ প্ৰমত্ত সিংহৰ দিনৰ পৰা চলি অহা পৰম্পৰা এটা আগলৈও অব্যাহত থাকিব বুলি মই আশা কৰোঁ। ময়ো এটা অভিজ্ঞতা ল'লোঁ, নহ'লে বহুত মানে বহুত কথা সুধি থাকে, কোনোবাই কয় কিবা খুৱাই দিয়ে, কিবা খুৱাই দিয়ে। গতিকে আজি মোৰো নিজৰ অভিজ্ঞতা হ'ল, এতিয়া 10 জনৰ প্ৰশ্নৰ উত্তৰ দিব পাৰিম। উল্লেখ্য যে প্ৰতিযোগিতাৰ প্ৰায় 20-25 দিন পূৰ্বে আবদ্ধ কৰা হয় এই বুলবুলি চৰাইসমূহক। তাৰ পাছতে গৰাকীয়ে ঘৰতে কল মিঠাই খুৱাই প্ৰতিযোগিতাৰ বাবে সাজু কৰি তোলে। সেয়ে নিজৰ চৰাইটোৰ জয় হ'লে আনন্দত আত্মহাৰা হৈ উঠে গৰাকী। এই লোকবিশ্বাস অনুসৰি আজি হয়ক আজিৰ দিনটোত, এই সংক্ৰান্তিৰ দিনটোত হয়গ্ৰীৱ মাধৱে চাই বুলি এটা বিশ্বাস আছে আৰু সেই বিশ্বাস সৰগত কৰি পৰম্পৰাগতভাৱে এই খেল আমাৰ হাজোবাসীয়ে অতি কষ্টেৰে অতি আৱেগিকভাৱে চলাই আহিছে। হাজোৰ পৰা ধীৰাজৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।